টেক্সিন আসামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। আজিৰ এই ভিডিঅ'টিত মই হাৰ্ড ডিস্ক এখনত কিদৰে পাৰ্টিশন বনাব পাৰি অৰ্থাৎ হাৰ্ড ডিস্কখনক কিদৰে আমি কেইবাটাও ড্ৰাইভত ভাগ কৰিব পাৰো তাক দেখুৱাবলৈ চেষ্টা কৰিম। হাৰ্ড ডিস্ক এখন নতুনকৈ বজাৰৰ পৰা কিনি আনিলে তাত কোনো ধৰণৰ পাৰ্টিশন নাথাকে বা ড্ৰাইভ নাথাকে। আমি তাত নিজে ড্ৰাইভ বনাই ল'ব পাৰো। গতিকে এই ভিডিঅ'টি চাই আপুনিও আপোনাৰ হাৰ্ড ডিস্কত পাৰ্টিশন বনাব পাৰিব। গতিকে স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টি চাব আৰু যদিহে বৰ্তমানলৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। হাৰ্ড ডিস্ক পাৰ্টিশন কৰিবৰ বাবে প্ৰথমতে আমি ডিস্ক পিসি বা মাই কম্পিউটাৰত ৰাইট ক্লিক কৰিব লাগিব। যিখন মেনু আহিব তাত আমি মেনেজ অপচনত ক্লিক কৰিব লাগিব। মেনেজ অপচনত ক্লিক কৰাৰ লগে লগে কম্পিউটাৰ মেনেজমেন্ট এখন উইন্ডো আহিছে। এই উইন্ডোখনত আমি ডিস্ক মেনেজমেন্ট এটা অপচন দেখা পাইছো, তাত ক্লিক কৰিব লাগিব। ডিস্ক মেনেজমেন্টত ক্লিক কৰাৰ লগে লগে ইয়াত আমি দেখা পাইছো আমাৰ হাৰ্ড ডিস্কটো ইয়াত দেখুৱাইছে যে 465.76 GB মোৰ টোটেল ইয়াৰ সাইজ। তাৰে 100 MB মোৰ এটো সিস্টেম ৰিজাৰ্ভড হয়, ইয়াত মই একো কৰিব নোৱাৰো। কিন্তু 465.15 GB যেটো মোৰ সি ড্ৰাইভ, এই ড্ৰাইভটোক মই পাৰ্টিশন কৰিব পাৰিম। গতিকে পাৰ্টিশন কৰিবৰ কাৰণে ইয়াৰ ওপৰত ৰাইট ক্লিক কৰিব লাগিব। ৰাইট ক্লিক কৰিলে যিখন মেনু আহে তাত আমি এটা অপচন দেখা পাইছো শ্ৰিংক ভলিউম। শ্ৰিংক ভলিউমত ক্লিক কৰিব লাগিব। শ্ৰিংক ভলিউমত ক্লিক কৰাৰ লগে লগে কোৱেৰিং শ্ৰিংক স্পেচ অৰ্থাৎ আপোনাৰ কিমান স্পেচ আপুনি শ্ৰিংক কৰিব পাৰিব সি ক্যালকুলেট কৰিছে। গতিকে ক্যালকুলেট কৰি আপোনাক দেখুৱাই দিছে এই উইন্ডোখনত যে টোটেল সাইজ আপোনাৰ শ্ৰিংক কৰিবৰ কাৰণে হাৰ্ড ডিস্কখনত আছিলে 4,76,316 MB। তাৰে ভিতৰত আপুনি শ্ৰিংক কৰিব পাৰিব 2,34,007 MB। গতিকে ইমান ডাঙৰ এটা ড্ৰাইভ আপুনি যদি বিচাৰে আপুনি সি ড্ৰাইভৰ পৰা কাটি উলিয়াব পাৰিব বা নতুনকৈ বনাব পাৰিব। গতিকে আপুনি যদি ইচ্ছা কৰে গোটেইটো এমাউন্টৰ এটা ড্ৰাইভ যদি আপোনাক নালাগে, আপুনি যদি বিচাৰিছে যে ইমানখিনি ভিতৰত আপুনি কেইবাটাও সৰু সৰু ড্ৰাইভ বনাব লাগে, তেতিয়াহলে আপুনি ইয়াত যেটো আমাৰ বক্স দিছে এন্টাৰ দা এমাউন্ট অফ স্পেচ টু শ্ৰিংক ইন MB, ইয়াত আপুনি কিমান ডাঙৰ আপোনাৰ ড্ৰাইভটো লাগে MB হিচাপত আপুনি ইয়াত তাক এন্টাৰ কৰিব লাগিব। গতিকে এতিয়া আপোনাৰ ইয়াত টোটেল যেটো দেখুৱাই আছে ইয়াতে বাই ডিফল্ট হেতুৱে এন্টাৰ হৈ আছে। গতিকে এতিয়া যদি আপুনি শ্ৰিংকত ক্লিক কৰি দিয়ে এটা মাত্ৰ ড্ৰাইভ আপোনাৰ এক্সট্ৰা কৈ বনিব যাৰ সাইজ হ'ব 2,34,007 MB। কিন্তু মই মোৰ যেটো পাৰ্টিশন মই ইমান ডাঙৰ কৰিব বিচৰা নাই, দুটা সৰু সৰু পাৰ্টিশন কৰিব বিচাৰিছো, সমানত মই ভাগ কৰি দিম। গতিকে এপ্ৰক্সিমেটলি মই এটা ভ্যালু ইয়াত ভৰাই দিম 5000। গতিকে মই এতিয়া যেটো ড্ৰাইভ বনাম তাৰ সাইজটো হ'ব 1,15,000 MB। গতিকে প্ৰায় 115 GB এটা ড্ৰাইভ বনাব পাৰিম। গতিকে এন্টাৰ কৰাৰ পাছত মই স্ট্ৰিং বাটনত ক্লিক কৰিম। গতিকে স্ট্ৰিং হওঁতে কিছু সময় প্ৰয়োজন হ'ব, 2-3 মিনিট বা তাতকৈ অধিক সময়ও হয়তো প্ৰয়োজন হ'ব পাৰে। গতিকে দেখিলে অতি সোনকালে মোৰ ড্ৰাইভটো বনি গল। গতিকে এতিয়া মোৰ ইয়াত দেখা পাইছে যে 112.31 GB এটা ড্ৰাইভ বনিছে, কিন্তু আনএলোকেটেড হৈ আছে। এতিয়া আপুনি ড্ৰাইভটো দেখো। এতিয়া এই আনএলোকেটেড ড্ৰাইভটোৰ ওপৰত ৰাইট ক্লিক কৰিব লাগিব। তাৰ পিছত যিখন মেনু আহিব তাত আমি নিউ সিম্পল ভলিউমত ক্লিক কৰিব লাগিব। তাৰ পিছত আমি দেখা পাইছো নিউ সিম্পল ভলিউম উইজাৰ্ড এখন উইন্ডো আহিছে। ইয়াত আমি নেক্সট বাটনত ক্লিক কৰিম। ক্লিক কৰাৰ পাছত পুনৰ আমি নেক্সট বাটনত ক্লিক কৰিম। ক্লিক কৰাৰ পাছত এছাইন দা ফলোইং ড্ৰাইভ লেটাৰ। গতিকে ইয়াৰ পৰা আপুনি ড্ৰাইভটো কি লেটাৰ দিব বিচাৰে আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব পাৰে। গতিকে মই সিম্পলি ইয়াৰ লেটাৰটো ই এ ৰাখিছো। তাৰ পিছত নেক্সট বাটনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছত এতিয়া আপুনি যদি ফৰমেট কৰিব বিচাৰে, আপোনাৰ ড্ৰাইভটো যদি ফৰমেট মাৰিব বিচাৰে তেনেহলে আপুনি ফৰমেট মাৰিব পাৰে। গতিকে ইয়াৰ পৰা আপুনি ফাইল সিস্টেমটো সিলেক্ট কৰিব পাৰিব। আমি NTFS বা EXFAT দুটা আমি ফাইল ফৰমেট সিলেক্ট কৰিব পাৰো। গতিকে মই NTFS ৰাখিম। আৰু ভলিউমটো যদি আপুনি নাম দিব বিচাৰে ইয়াৰ পৰা দিব পাৰিব। গতিকে মই ভলিউমটো নাম দিম মিক্স ড্ৰাইভ। গতিকে ভলিউমটো নাম দিয়া হ'ল। ইয়াত দেখা পাইছে পাৰফৰ্ম এ কুইক ফৰমেট। গতিকে মই ফৰমেটো মাৰি দিম লগে লগে। তাৰ পিছত নেক্সট বাটনত ক্লিক কৰিম। এতিয়া আমি ফিনিশত ক্লিক কৰিব লাগিব। কিছু সময়ৰ ভিতৰতে আপুনি ড্ৰাইভটো ক্ৰিয়েট হোৱা দেখা পাব। দেখা পাইছে মিক্স ড্ৰাইভ, ই এটা ড্ৰাইভ আমাৰ বনিছে। গতিকে ড্ৰাইভটো সাইজ হৈছে 112.3 GB
NTFS ফাইল সিস্টেম গতিকে দিস পিসি ওপেন কৰি আপোনালোকক মই দেখুৱাই দিছো ড্ৰাইভটো দেখা পাইছে মিক্স ড্ৰাইভ আমাৰ হৈছে 112 GB এতিয়া আমি ড্ৰাইভটো ওপেন কৰি ইয়াত বিভিন্ন ধৰণৰ আমাৰ ফাইল বা ফোল্ডাৰ আমি তাত জমা কৰি ৰাখিব পাৰিম গতিকে এইদৰে আমি ডিস্ক পাৰ্টিশন কৰিব পাৰো আশা কৰো ভিডিওটি চাই ভাল পালে যদিহে ভাল পালে নিশ্চয় লাইক কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ